গহপুৰৰ বিভিন্ন প্ৰান্তত সততে কৈ থাকে যে উন্নয়ন হৈছে উন্নয়ন হৈছে ৰাস্তা ঘাটৰ উন্নয়ন হৈছে দলং নিৰ্মাণ হৈছে নতুন নতুন কিন্তু এতিয়াও এনে বহু অঞ্চল আছে য'ত উন্নয়নে চুব পৰা নাই তেনে এক অঞ্চলত মই উপস্থিত আছোঁ গহপুৰৰ যি বাকৰিডলনি গাঁও পঞ্চায়তৰ দক্ষিণ বৰজহা অঞ্চলত সতীৰ্থই দেখাব তিনিডাল বাঁহৰ চিৰি আৰু এনেদৰেই গাঁওবাসীয়ে যাতায়ত অব্যাহত ৰাখিবলগীয়া অৱস্থাৰ সৃষ্টি হৈছে কেৱল এখন গাঁও নহয় এই অঞ্চলত প্ৰায় দহখনৰো অধিক গাঁৱৰ যোগাযোগৰ একমাত্ৰ এয়াই হৈছে স্থান আৰু তাকো চিৰিয়েদি যাতায়াত অব্যাহত ৰাখিবলগীয়া হয় কোনো ধৰণৰ ইয়াত কাঠৰ অথবা পকী এখন দলঙৰ ব্যৱস্থা নাই ব্ৰহ্মাজান নৈৰ ওপৰেৰে এনেদৰে তিনিডাল চিৰিত বিপদসংকুলভাৱে দৈনিক দিন নিশা একেকাৰ কৰি যাতায়াত কৰিবলগীয়া হয় গাঁওবাসীয়ে উন্নয়ন হৈছে দলং হৈছে নিৰ্মাণ হৈছে বুলি কৈ থাকে চৰকাৰী পক্ষই কিন্তু ক'ত এতিয়াও গহপুৰৰ বহু অঞ্চলত এনেদৰে কিছু দুৰ্দশাৰ ছবি কিন্তু স্পষ্ট হৈ আছে আপোনাৰ ওচৰলৈ আহিছোঁ আপুনি এই গাঁৱৰে হয় কি ক'ব তিনিডাল বাঁহৰ চিৰি দেখিছোঁ নদী অসুবিধাটো বহুত অসুবিধা এই এই যেতিয়া পানী হৈ যায় এতিয়াতো পানী গোটেই ল'ৰা ছোৱালী কেনেকৈ পাৰ হ'ব হয় তেনেকৈ গাৰ্জেনতে আহি থৈ যাবই লাগিব গাৰ্জেনতে আকৌ লৈ যাব লাগিব কেইবাখনো গাঁও আছে বহুত গাঁও আছে ইয়াত যে তাত বহুত মানে কষ্টত চলিবলগীয়া হৈছে সেয়া বানপানী দেখিছেই তেওঁ চৰকাৰী মানে কোনো অনুষ্ঠানে একো চোৱা নাই যদি নিশা নিশা যদি কাৰোবাৰ যদি বেমাৰ আজাৰ হয় তেন্তে এই স্থানেৰে কেনেকৈ তেওঁক নিব দুদশা হ'ব য'ত পাবগৈ লাগিলে তাত নাপাবগৈ বেমাৰী গৈ পেলাই এইটো অৱস্থাত গাড়ী কেনেকৈ পাৰ হ'ব আপোনালোকে দেখিছেই এই বিষয়বিলাক যি চৰকাৰী পক্ষ আছে তেওঁলোকক জনাইছে নাই কেতিয়াবা তেওঁলোকে দেখিছেনে নাই জনাইছে জনোৱাটো জনোৱা হ'ল তেখেতসকলে আহি চাইয়ো গৈছেহি হ'ব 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 কেতিয়া হ'ব হ'বয়ে কৈ থাকে হ'বয়ে কৈ থাকে কেতিয়া হ'ব সেয়া এতিয়া ডাঙৰ প্ৰশ্ন কেতিয়া হ'ব অ কেতিয়া হ'ব আমি আগতে কৈছিলোঁ যি ৰিপন বৰ ছাৰ তাৰমানে ইয়াত হেৰি চায়ো গৈছিলে সেই দলং হওঁতে আমাৰ ইয়াতো দলং হ'ব বুলি কৈছিলে তেতিয়া আমি হ'ব বুলি হ'লে ভালকৈ থাকিলোঁ আজিলৈকে আজিলৈকে নাই কেৱল আশা দি থাকিলে আশা দি থাকিলে এইটো আমাৰ আজিলৈকে দলংটো হোৱা নাই কণ কণ শিশু আছে একজন মানুহ পৰিছে ইয়াৰ পৰা ছাতিলৈ গৈ আছিলে ধপককৈ পৰি গ'ল পৰিয়ে থাকে ল'ৰা ছোৱালী পৰি থাকি আমি উঠাই থাকোঁ দেখিলে উঠাম নেদেখিলে কেনেকৈ উঠাম তেতিয়া উঠি যাব নহয় ভয়ংকৰ বিপদো হ'ব ভয়ংকৰ বিপদ হ'ব আমাৰ ইয়াত এইখিনি দলং নহ'লে সেইকাৰণে আমি চৰকাৰৰ অনুপাতে আমি এখন দলং ইয়াত বিচাৰিছোঁ স্কুলীয়া শিক্ষাৰ্থীসকল এনেদৰে অহা এনে আপডাউন কৰে ইয়াৰ পৰা সিফালেদি নাযায় গাড়ীৰ অসুবিধা ইফালে দিয়ে যায় সেইকাৰণে আমাৰ বিৰাট অসুবিধা হৈছে দুচকীয়া বাহন মটৰ চাইকেল এফালে যায় টমটমো এনেদৰে নিশ্চয় যথেষ্ট সমস্যা এতিয়া উপায়ন্তৰ হৈ পৰিছে ৰাইজ তেওঁলোকে চৰকাৰী পক্ষক জনাইছে কিন্তু কোনো ধৰণৰ তেওঁলোকে আশ্বাসেহে দিয়ে যে হ'ব হ'ব কেতিয়া হ'ব গাঁওবাসীয়ে তাকেই প্ৰশ্ন কৰিছে এতিয়া কেতিয়া হ'ব এনেদৰে তেওঁলোক আৰু কিমান যন্ত্ৰণা ভুগি তেওঁলোকে যাতায়ত অব্যাহত ৰাখিব তেওঁলোক যথেষ্ট সমস্যাত পৰিছে কাৰণ গহপুৰৰ বহু অঞ্চল এতিয়াও এনেদৰে উন্নয়নে চুব পৰা নাই যাৰ ফলত যথেষ্ট সমস্যা আৰু তেওঁলোক সমস্যাত সময় পাৰ কৰিবলগীয়া পৰিলক্ষিত হৈছে